মানৱ সাহেব আমি যেতিয়া এই স্থান আহি পাইছিলো হে আমি কৈছো যে বৰগাঙৰ পৰা যেহেতু আমি আহি আছিলো গতিকে বৰগাঙৰ পৰা এই স্থান পোৱাৰ লগে লগে সেই সময়তে অভিযানকাৰী দলটো ইয়াৰ পৰা ওলাই গৈছিল আৰু অভিযানকাৰী দলটোৱে কোনো কথা সংবাদ মাধ্যমৰ সন্মুখত ব্যক্ত কৰা নাই আৰু যিসকল ইয়াত থকা কৰ্মচাৰী আছে তেওঁলোকে কৈছে যে কোনো ধৰণৰ আপত্তিজনক একো পোৱা নাই কিন্তু যিসকল সেই আমি এতিয়া আগৰ পৰা এই হোটেলখনত যিসকল কংগ্ৰেছী আছিল তেওঁলোকৰো দুই এজনক মই দেখাৰ নিচিনা পালো তেওঁলোকে কিবা ক'ব নেকি গুটি এই অভিযানটো সন্দৰ্ভত যদি আছে তেওঁলোক খজাকৈ আচ্ছা আমি তেওঁলোকৰ কাখনো অকনমান যাব বিচাৰিম তেওঁলোকৰ পৰা আমি জানিব বিচাৰিম যে এই অভিযানক লৈ তেওঁলোকৰ ক'বলগীয়া কি আছে সেই সম্পৰ্কে আমি অকনমান জানিম যথেষ্ট সংখ্যক কৰ্মী ইয়াত আছে হৈছে দলীয় কৰ্মী দলীয় প্ৰাৰ্থীজন বিজয় কৰাৰ কাৰণে বিভিন্ন পঞ্চায়তত তেওঁলোকে কি কয় সাধাৰণ জনসাধাৰণৰ লগত বাটাৰলাভ কৰিছে কিন্তু গণতান্ত্ৰিক পৰম্পৰাৰে ইয়াতো আৰু এটা কথা কি ইয়াতে আমি হোটেল আমি যত যিখন হোটেলত আছো হোটেল আৱাসত আছিলো পেৰেড কি ৰয়েল পেলেচ আৱাসত আছিলো তেতিয়া মানে আমাৰ সংবাদ কৰ্মীসকলে কৈ গৈ আছে যে ইয়াতে জয়ন্ত বৰা হোটেল ইয়াতে আছে ইয়াতে অবৈধ টকা পইচা লেনাদেনা হৈছে বুলি তেনেকুৱা অভিযোগ আহিছে সন্দেহ কৰিছে তাত কিন্তু সত্যতাটো আপোনালোকে প্ৰতিপন্ন কৰিব নোৱাৰে ইয়াত কিবা পালে নেকি ইয়াতোতো সত্যতা প্ৰতিপন্ন নহয় নাপায় যিহেতু আমি একেবাৰে গণতান্ত্ৰিক পৰম্পৰাৰে আহিছো আমাৰ ইয়াতে কংগ্ৰেছ দলৰ কোনো দলীয় কৰ্মীৰ হাতত টকা পইচা নাই লাওলোৱা অৱস্থা আমাৰ কৰ্মীবিলাকৰ কিন্তু ৰাইজে আশ্বাস আৰু বিশ্বাস অতি সম্প্ৰতি কিন্তু ৰাইজে কংগ্ৰেছ দলৰ ওপৰত আশ্বাস আৰু বিশ্বাস ৰাখিছে আমি আন এজন নেতাও যেহেতু আছে আমি তেওঁলোকৰ আপোনালোক যেহেতু আছিলে অভিযানটোৰ সময়ত কি চাইছে আপোনালোকক কিবা সুধিছে কি কয় অভিযান কালত আপোনালোকক কিবা নাই মই তলতে আছিলোঁ মোক তেনেকুৱা একো মানে কি প্ৰশ্ন কৰা নাই বা মোক সোধাও নাই কিন্তু আমাৰ অভিযানকাৰী যিসকল দল আছে বা যিসকল মানে কি আমাৰ প্ৰশাসনিক বিষয়া আছে তেখেতলোকৰ দায়িত্ব সম্পাদন কৰিবই ওপৰৰ ফালৰ পৰা মানে কি তেখেতলোকৰ ইনষ্ট্ৰাকশ্যন আহিছে যেতিয়া তেখেতলোকে কৰিবই এইটো তেখেতলোকৰ ডিউটি হয় এণ্ড ৰেছপনচিবিলিটি হয় কিন্তু আমি জনাত মানে কি আমি যিটো হোটেলত আছো এইখন হোটেলত মানে কি তেখেতলোকে একো তেনেকুৱা অনৈতিক কাৰ্য হওক বা তেনেকুৱা একো মানে কি তথ্য বা তেনেকুৱা একো ধন সম্পদ পোৱা নাই মোৰ জনেৰে মোৰ জ্ঞাতাতে আৰু সম্ভৱ আপোনালোকেও দেখিছে তেনেকুৱা একো ইয়াত পোৱা নাই কিন্তু এটা কথা ক'বই লাগিব এইখন হিমন্ত চৰকাৰৰ যিটো মানে কি গভৰ্ণমেণ্ট চলি আছে অসমত যিটো তেখেতৰ শাসন ব্যৱস্থা চলিছে ইয়াত অসাকে আমি চিন্তনীয় পৰৱৰ্তী যুৱ সমাজ বা আমাৰ মানে কি যিটো উঠি অহা সমাজ হ'ব নেক্সট যিটো জেনেৰেশ্যন হ'ব এই জেনেৰেশ্যনসকলক মানে কি তেখেতে মানে কি এটা ব্যৱস্থা দেখুৱাব বিচাৰিছে যিহেতু মানে কি আমি এটা কোৱা মানে কি আমি কওঁ সাউথ ইণ্ডিয়ান মুভি এই তেনেকুৱা পৰ্যায়ত এটা ব্যৱস্থা আমাৰ অসমত দেখিবলৈ পোৱা গৈছে এইবাৰ আপুনি চাওক চামুগুৰিত যিটো হিংসাত্মক ঘটনা হৈ আছে কিন্তু আমাৰ বিহালীৰ যিটো উপনিৰ্বাচন হৈছে তেনেকুৱা একো হিংসাত্মক ঘটনা হোৱা নাই কিন্তু আজি হেকৰ দিনাখন আমি কংগ্ৰেছ কৰ্মীসকল হয় আমিবোৰ গৈ পিনি গোগামুখৰ পৰা আহিছোঁ ধেমাজিৰ পৰা আহিছোঁ ইয়াত ভাৰ পাতি আহি পিনি আমাৰ মানে যিটো মানে কি মনোনীত পাৰ্টি আছিলে জয়ন্ত বৰা ডাঙৰীয়াক মানে কি তেখেতৰ ৰাজু যিখন গেষ্টৰ তালিকা আমি লাভ কৰিছোঁ ৰয়েল পেলেচত বা এই গেষ্টৰ তালিকাতে আমি NSCYৰ সভাপতি বৰ্তমান কৃষাণু বৰুৱাৰ নাম দেখিছো কৃষাণু আছে নেকি উচৰে পাজৰে কৰবা আজি জুৱা কালি আমাৰ হে গৈছে প্ৰচাৰ সভা হে গৈছে বা নিৰ্বাচনী মানে কি কাৰ্য হে গৈছে আজি যাতে আমি মানে কি ইয়াত জাজ মানে কি এদিনৰ কাৰণে ৰখিছিল কিন্তু এইটো সময়তে মানে কি প্ৰশাসনৰ ফালৰ পৰা মানে তেনেকুৱা ৰেড চলোৱা হৈছে এইটো ক্ষেত্ৰত আমি মানে কি ভাবিবলৈ বাধ্য আমাৰ ক্ষেত্ৰত মানে এইটো কথা ক'বলৈ বাধ্য আমি যিটো পঞ্চায়তত বা যিটো অঞ্চলত কাম কৰি আছিলোঁ এইটো অঞ্চলত আমি খবৰ পোৱা মতে এতিয়া বেদতি বাগানত মানে কি প্ৰতিটো লাইনত গৈ পিনি মানে বাগানৰ লাইনত গৈ পিনি বিজেপি কৰ্মীসকলে মানে কি ঘৰে ঘৰে গৈ পিনি মানে কি সোমাইছে তেখেতলোকে মদ আৰু গৈ পিনি পইচা বিলাব গৈছে আমাৰ কৰ্মীসকল তাৰ নিয়োগ হৈ আছে আমাৰ কৰ্মীসকল তাৰ অষ্টম হৈ আছে এই কৰ্মীসকল বাধা দিছে কিন্তু এই জেগাত গৈ পিনি আমাৰ পুলিচ প্ৰশাসনে গৈ পিনি তাৰ ৰেড চলোৱা নাই তাত কোনো মানে কি তেনেকুৱা অনুশাসন কিন্তু আমাৰ এই অঞ্চল আমি যিসকল কৰ্মী আমি দূৰৰ পৰা আহিছো ইয়াত বাহাৰ পাতি আছো ইয়াৰ ৰেড চলাব আহিছে এইটো ক্ষেত্ৰত আপোনাৰ প্ৰশ্নটো আমি লৈ যাবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত যিসকল ইয়াত উপস্থিত আছে তেওঁলোকৰ সৈতেও আমি আৰু কথা পাতিম যে আপোনালোক আছিলে ইয়াতে কি কি হ'ল কেনেকৈ হ'ল নাই মইতো ৰুমত আছিলোঁ আৰু দৰ্জাত নক কৰিছে দৰ্জা খুলি দিছোঁ তাতে পুলিচ গৈছে আৰু তেওঁ কৈছে যে আমি ৰুমবিলাক চাম চালে বেগকিটা চালে আৰু চাই পেলাই একো নাপালে আৰু তেওঁলোক গুচি গ'ল আৰু আমি আহিছো আমি এতিয়া বাহিৰলৈ গৈছিলো চাহ খাবৰ কাৰণে ইয়াতে লবিতে বহিছো আৰু সাংবাদিকে বিভিন্ন প্ৰশ্ন কৰিছে মই সাংবাদিক বন্ধুসকলক এইটোহে মই আপোনালোকৰ সংবাদ মাধ্যমত প্ৰচাৰ হোৱাটো বিচাৰিম যে গণতন্ত্ৰত যি প্ৰক্ৰিয়াটো চৰকাৰ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে এটো আচলতে গণতন্ত্ৰৰ একেবাৰে মূল্যবোধ ৰাজনীতিৰ পৰা আঁতৰি গৈছে আজি বিশ্বনাথত আমি আছো আৰু বিহালীত নিৰ্বাচন হৈছে আৰু আমাক ইয়াত সুধিছে যে আপোনালোক কিয়ত আছে আমি কাৰিয়াত থাকিবৰ কাৰণে কাৰবাৰ অনুমতি ল'ব লাগিব নেকি আজি যে আমাৰ ইয়াত তালাচী কৰিলে কিবা পালে নেকি আমাৰ ক্লিয়াৰিফিকেশনটো আপোনালোকক কিবা কৈছেনে তালাচী জনা একো কোৱা নাই তেখেতসকলে চাইছে আমি প্ৰশাসনক সন্মান জনাও ইলেকশন আমাৰ ইলেকশন কমিশনক আমি সন্মান জনাও আৰু সেই কাৰণে আমি দুৱাৰ খুলি দিছো তেওঁবিলাকে চাইছে আমাৰ কোনো ক'ব লগা নাই কিন্তু কথা হ'ল কি আমাক এনে ধৰণে ভয়ভীত খুৱাই একো কৰিব না আমি ভয় খোৱা মানুহ নহয় কিন্তু প্ৰশাসন যন্ত্ৰটোৱে এনেকুৱা ভিতিবস্ত কৰিব বিচাৰিছে যে এনেকুৱা মিডিয়াবিলাকত চেনেলত ওলাই যাওক এনেকে কংগ্ৰেছ কৰ্মীবিলাক সোমাই থাকক কাইলৈ ভয় খাব বিহালী জনসাধাৰণে বিজেপিক ভোট দিব এটো ভুল কথা আমাৰ প্ৰতি ৰাইজৰ সিম্পেথি বাঢ়িছে ৰাইজে এই এনেকুৱা কৰাটো কোনো সচেতন ৰাইজে কেতিয়াও নিবিচাৰে এটো আচলতে আমি দুৰ্ভাগ্যজনক আখ্যা দিছো মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছো ভৱিষ্যতৰ দিনত যাতে এনেকুৱা কাম নকৰে তাৰ প্ৰতি মই মুখ্যমন্ত্ৰীজনক বিশেষভাৱে অনুৰোধ জনাইছো বিশ্বনাথ জিলাৰ যিবিলাক সদৰ সমষ্টিটোত হোটেল আছে সেইবিলাকত তেখেতসকলে তালাচী চলাইছে নেকি য'ত মন্ত্ৰী বিধায়ক আছে তাত তালাচী চলাইছে নেকি সেইবিলাকত তালাচী চলাবৰ কাৰণে একো নাই খালি আমি যিসকল সাধাৰণ শ্ৰেণীৰ মানুহ আছো তাতে আমাৰ তালাচী চলাই এটো দুখজনক ধন্যবাদ সক মানস প্ৰত্যেকই তেনে ধৰণে খুব জাৰিছে নিশ্চয় ৰাজু মই এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ